গুড মর্নিং বন্ধুসকল, বহুত দিন হৈ গল ভিডিও বনা নাছিলো আৰু ভিডিও বনাব পাৰিম বুলি ভাবা নাছিলো কাৰণ মনটো বহুত বেয়া লাগি আছিলে। তথাপিও ভাবিছো যে আপোনালোকৰ ওচৰত শেয়াৰ কৰিব বুলি, সেইকাৰণে আজি ভিডিওটো বনাইছো। বনাম বুলিতো ভাবা নাছিলো, তথাপিও বনাই দিছো আৰু মই আপোনালোকৰ সকলোখিনি কথা বিৱৰি কৈ আছো। তো নমস্কাৰ বন্ধুসকল, এটা নতুন ভিডিঅ'ৰ সৈতে মোৰ ইউটিউব চেনেল ৰিমৰ চকিয়ালৈ আপোনালোকক স্বাগতম জনাইছো। তো বলক বেছি দিন নকৰাকৈ আজি ভিডিঅ'টো আৰম্ভ কৰো। প্ৰথমতে দেখাই লৈছো আপোনালোকক, এইটো হৈছে আমাৰ ঘৰ, মানে মই থকা ঘৰটো। আৰু আপোনালোকে হয়তো মোৰ ভিডিঅ' দেখিয়ে থাকে প্ৰায় ভাগ। মানে কথাটো এনেকুৱা আৰু, ৰেলৱে গৰ্মেণ্টৰ ফালৰ পৰা নটিচ এখন আহিছে যে আমাৰ মানে এই জেগাডোখৰ, যিডোখৰ জেগাত আমি আছো, এইডোখৰ জেগা বোলে ৰেলৱে গৰ্মেণ্টৰ হয়। তো সেইকাৰণে মানে আমাক নটিচখন দিয়া হৈছে। যদি আপোনালোকে মই মিছা কথা কোৱা বুলি ভাবিছে তেন্তে এই নটিচখন চাই লওক। এইফালে চাই লওক, ধুনীয়াকে মানে এইখন নটিচখন দিছে আৰু এইফালে লিখা আছে NF ৰেলৱে, তাৰপিছত আৰু এইফালে আমাৰ ককাৰ নামটো লিখা আছে কমল শইকীয়া বুলি, আৰু ইয়াতে ডেটো দিয়া হৈছে, এফালেও ডেট দিয়া হৈছে। আৰু মানে ডেট মতে গৈ পিনে আমি কাম ৰঙিয়াত যাব লাগিব, তাৰপিছত তাত মিটিং হ'ব আৰু কি কৰিব লাগে কি কৰিব নালাগে সেইবিলাক মিটিঙত সকলোখিনি কথা কোৱা হ'ব। আৰু বন্ধুসকল, এখন নটিচ মানে আজি বুলিয়ে নহয়, আজিৰ পৰা ধৰি 5 বছৰ আগতো দিয়া হৈছিলে আৰু আজি মানে দুদিন আগত দি থৈ গ'ল। আৰু সেইবিলাকে মানে ভাল লগা নাছিলে মনটো, কাৰণ ইমান ধুনীয়াকৈ বনোৱা ঘৰখন যদি এৰি থৈ যাবলগীয়া হয়, মানে যদি আহি পিনি JCB লৈ পিনি ভাঙি দিয়া হয় তেন্তে কেনেকুৱা লাগিব, সেই বুলিয়ে মানে মই ভিডিঅ'টো বনোৱা নাছিলোঁ। মই বুলিয়ে নহয়, ঘৰৰ মানুহখিনি আৰু গোটেই গাঁৱৰ মানুহখিনি মানে চিন্তাত মানে পৰি আছে কি কৰিম কি নকৰিম। আৰু ইয়াতে মানে আমি বোলে যোনখিনি জেগাত বহি আছো সেইখিনি জেগা মানে ৰেলৱে গৰ্মেণ্টৰ হয় বুলি কৈছে, কিন্তু আমাৰ মানে ৰাইজে কোৱা মতে এই মানে যিখিনি জেগাত বহি আছো সেইখিনি বোলে ৰেলৱে গৰ্মেণ্টৰ মানে মেপত নপৰে বুলি। তথাপিও এতিয়া চিন্তা লাগিছে কি কৰোঁ কি নকৰোঁ, তথাপিও বেলেগ আকৌ জেগাত যাবলৈও কিন্তু নিজৰ আকৌ মাটি বুলি ক'বলৈ একোৱে নাই। মানে যিখিনি জেগা আছিলে এইখিনি ককাহঁতৰ দিনত মানে পাপাই ধুনীয়াকৈ লৈ থৈ দিয়া, তাৰপিছত এতিয়া আৰু সেয়া ঘৰখন ভাঙিব লাগিব যেন পাইছোঁ। মানে এইফালে ধুনীয়াকৈ আমাৰ মায়ে মানে ঘৰ সাৰি আছে। অ' মা, আমাৰ যদি এখন ঘৰ ভাঙি পিনি বেলেগত যাবলগীয়া হয় তেনে কি হ'ব? ইয়াতে থাকিব, যদি আকৌ ভাঙি চিঙি ঘৰখন থৈ যায়। ইমান ধুনীয়াকৈ বনোৱা, এইখিনি বনাবলৈ কাৰণে কিমান কষ্ট কৰিছে পাপাই দিন হাজিৰা কৰি পিনি, কি ক'ব মা? তথাপি এতিয়া আমাৰ যদি এইখিনি জেগা এৰি পিনি বেলেগত যাবলগীয়া হয় তেন্তে কি হব কওকচোন? কি হব, একো নহয়, যাব লাগিব আৰু। যাব দিলে মানে যাব লাগিব ন, ভাঙিব আহিব তেতিয়া কিবা এটা উপায় কৰিব। কিমান দিনৰ ডেট দিছে আমাক মানে ঘৰ ভাঙিব লাগিব বুলি? ডেট দিয়া নাই, তেনেকে ডেট দিয়া নাই ন, কিন্তু ডেটটো মানে তেনালি সিটো পাৰে দিছে মানে ডেটটো, যে ঘৰ যদি নাভাঙে তেন্তে, নিজে যদি নাভাঙে তেন্তে আমি আহি পিনি ভাঙি দিম, কিন্তু আপোনালোকৰ কোনো ৰিস্ক নহ'ব বুলি কৈছে। তো আমাৰো হয়তো মানে নটিচখন দিছে, কিন্তু আৰু এখন নটিচ আহিব, যিখন নটিচ আহিলে মানে আমি ঘৰটো হয়তো ভাঙিবলগীয়া হ'ব পাৰে। তো এইবিলাকে মানে মনত একদম পুৰা আঘাত দিছে, সেইকাৰণে ভিডিঅ' বনাই নাছিলোঁ আপোনাক। যি কি নহওক বন্ধুসকল, মনত হাজাৰ দুখ লোৱা হ'লে আপোনালোকক কাতি বিহুৰ শুভেচ্ছা জনালোঁ। কাতি বিহু আপোনালোকৰ কঙালী হওক, আৰু গৈ পিনি মানে পথাৰত কি কয় চাকি বন্তি জ্বলাওক, আৰু ঘৰটো পাৰিলে ধূপ ধূনা জ্বলাই দিয়ক। আৰু ময়ো এতিয়া ধুনীয়াকৈ গা পা ধুই পিনি ওলাই ৰেডি হৈ লওঁ, তাৰপিছত ধূপ ধূনা জ্বলাবলৈ মানে চাকি গছ জ্বলাবলৈ কাৰণে পথাৰলৈ যাব লাগিব। ময়ো ধুনীয়াকৈ গা চা ধুই ল'লোঁ, তাৰপিছত এইফালে মায়ো ধুনীয়াকৈ উলিয়াই দিলে, এইফালে চাকি বন্তি আৰু এইফালে মোনা চোনা লৈ লৈছোঁ, এইফালে আৰু লাঠিডালো লৈ লৈছোঁ, জ্বলাব লাগিব পথাৰত। ফাইনেলি আহি পিনি পাই গ'লো পথাৰ, তাৰপিছত এইখন হৈছে আমাৰ পথাৰ। আৰু মানে অলপমান আগত গৈ পিনি চাকি গছ জ্বলাব লাগিবগে, আৰু এতিয়া দেৰি নকৰাকে চাকি গছ জ্বলাই লওঁ। এনেওতো সন্ধিয়া হৈ গ'ল, দিনে পোহৰে আহি পিনি জ্বলোৱাহেঁতেন হয়তো ভালকে দেখিবলৈ পালেহেঁতেন আপোনালোকে, তথাপিও জ্বলাই লওঁ আৰু এতিয়া। কৃষ্ণ এইফালে ধুনীয়াকে চাকি গছ জ্বলাই দিলো, আৰু এইফালে লগত আছে যদু। তো এতিয়া ধুনীয়াকৈ ফটো কেইখনমান মানে মাৰি ল'লোঁ, আপোনালোকে যদি চাবলৈ ইচ্ছা কৰে তেনে চাব পাৰে, লিংক ডিছক্ৰিপশ্যনত দিয়া আছে। আৰু ইনষ্টাগ্ৰামৰ আইডিটো হ'ল Nirmal144 বুলি আছে, তাত গৈ পিনিও আপোনালোকে চাব পাৰে, হয়নে? হয়। তো এতিয়া দেৰি নকৰোঁ আৰু ঘৰলৈ গৈ থাকোঁ। ধুনীয়াকৈ এইবিলাক দেখিছে নহয় আপোনালোকে, এইফালেও চাকিটো জ্বলাই দিলোঁ মই, তাৰপিছত এইফালেও ককা এজনে জ্বলাই আছে, তাৰপিছত এইফালে চাওক পূৰা কিনাৰে কিনাৰে চাকি জ্বলাই দিছে, মজা লাগিছে। এতিয়া পথাৰ একদম মানে উজ্বলি উঠিছে। যদু গৈ থাকো আৰু ন ঘৰলৈ, যাই থাকো। আহি পালোঁ ঘৰত, তাৰপিছত ঘৰটো ধুনীয়াকৈ চাকি জ্বলাব লাগিব, আৰু এইফালে ৰেডি কৰি আছোঁ মই ধুনীয়াকৈ। ঘৰত বেছি নজ্বলা, 4টা জ্বলাই দিম, ভঁৰালত এটা জ্বলাই দিম, তাৰপিছত নঙলামুখত জ্বলাই দিম, তাৰপিছত গোহালিত জ্বলাম, আৰু ঘৰত জ্বলাম, মানে 4টা জেগাত জ্বলাই দিম আৰু। ধুনীয়াকে চাকি বাতি জ্বলাই দিলো, এইফালে পদূলি মুখত এগছি লগাই দিছো, তাৰপিছত এইফালে আমাৰ গোহালি ঘৰত এগছি জ্বলাই দিছো, আৰু এইফালে ধুনীয়াকে মানে বাৰাণ্ডাত এগছ জ্বলাই দিছো। আৰু এতিয়া মানে দুই এষাৰ মায়ে কব বিহু বুলি আজি কি আয়োজন কৰা হৈছে কওক। আচ্ছা, বৰদেকাই বোলে মাছ আৰু পায়স আনি দিছে, এইফালে কিবা পায়স মানে আজি কি কিবা পাতিছিলে নেকি তাৰ ঘৰত? দাদাই
বিহু পাতিছে নেকি? তো বিহু ধুনীয়াকৈ এয়া আমাৰ কাৰণে পায়ক দি পাৰিছে ককা আইতা সকলোৰে কাৰণে এক টিফিন ধুনীয়াকৈ জুৰি যাব বাৰু। আৰু এইফালে আছে মাছ, মাছ বোলে বনাইছিলে আজি। কি মাছ বোলে? এয়া হল মাছ নে কি মাছ ধুনীয়াকৈ বনাই দি পঠাইছে আমাৰ বিহু বুলি আৰু পায়স অকমানকে খাই দিওঁ আৰু নে কি কয় বন্ধুসকল, পায়স মেন আৰু আচলতে। মজা হৈছিলে কিন্তু দেই, মজা। আৰু আজি ভিডিঅটো বেছি দীঘলীয়া নকৰো, যদি ভিডিঅটো চাই ভাল লাগে তেন্তে লাইক কমেন্ট শ্বেয়াৰ সাবস্ক্রাইব কৰিবলৈ একেবাৰে নাপাহৰিব। তো পুনৰ এটা নতুন ভিডিঅ' লগ পাই আছোঁ, আজিলৈ আছোঁ, টিল দেন, বাই বাই।